नमस्कार स्वागत जानाइछो आपुनी चाइ आछे दा प्राइम शो स्टुडियोत मा गीताश्री प्रथमे आरम्भ करिछो खेहोटिया कय राज्य टोलपार लगाय थका बा जथेष्ट सरसा थका राजकन्या बरुवार प्रसंगटुरे राजकन्या बरुवार विरुद्ध जे अभिजुग जे हुराहक्त कय राजपथत अति तीव्र बेगेरे गाड़ी चलाय महटियाय निसिल केबाजनो श्रमिकक आरु पथचारीक हे राजकन्या बरुवा गोसरर नतुन नतुन तथ्य एटा पोहरलो आहिछे जेहेतुए गुटे घटना संक्रान्तत एगराकी चिकित्सकक हुधाबुसा करा होइछे आरक्षी हुधाबुसा करि आछे চিকিৎসকগৰাকীক দুদিন কৈ মাতি পঠিওৱা হৈছে দেশপুৰ আৰক্ষী থানাত আৰু চিকিৎসকগৰাকী আৰক্ষীৰ আগত কিছু কথা হদৰি কৰিলে যে কিয় ৰাজকন্যা বৰুৱাক আই চি ইউ ভৰ্তি কৰোৱাবলগীয়া হৈছিল যিহেতু মেডিকেল বৰ্ড বা জি এম চি এইচৰ চিকিৎসকৰ দল এটাই ৰাজকন্যা বৰুৱা সম্পৰ্কে মতামত দাঙি ধৰিছিল যে তেওঁৰ হস্পিটেলাইজ হৈ থাকিবলগীয়া তেওঁৰ অৱস্থা নহয় তাৰপিছত এই চিকিৎসক বা চিকিৎসা প্ৰতিষ্ঠানখনৰ প্ৰতি কিছু প্ৰশ্ন উত্থাপন হৈছিল আৰু সেই অনুসৰিয়ে ৰাজকন্যা বৰুৱা সম্পৰ্কীয় এই গোটেই গোচৰটোত এগৰাকী চিকিৎসক ডাক্তৰ নভনীল বৰুৱাৰ আৰক্ষীয়ে সোধা পোছা কিছু কৰিছে এতিয়া ডাক্তৰ নভনীল বৰুৱাই কিছু কথা উল্লেখ কৰিছিল যে টেলিফোনিক বাৰ্তালাপ কৰিছিল তেওঁ ডিজিপিৰ সৈতে আৰু আনহাতে ডাক্তৰ নভনীল বৰুৱাৰে টেলিফোনিক বাৰ্তালাপৰ কথা স্বীকাৰ কৰিলে ডিজিপি ভাস্কৰ জ্যোতি মহন্তই ফোনত ৰাজকন্যাৰ স্বাস্থ্য সন্দৰ্ভত জনাইছিল বুলি কৈছে ডিজিপিয়ে যে ডাক্তৰ বৰুৱাই তেওঁক ফোনত কিছু কথা কৈছিল ৰাজকন্যা বৰুৱাৰ স্বাস্থ্য সম্পৰ্কে ডিজিপি গৰাকীক জনাইছিল আৰু ডাক্তৰ নভনীল বৰুৱাৰ সৈতে বাৰ্তালাপ সন্দৰ্ভত এই স্পষ্টীকৰণ দিলে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে লগতে কি কলে যে কি কথা বতৰা হৈছিল আৰু 4 অক্টোবৰত কি মেছেজ দিছিল বা কি কথা বতৰা হৈছিল এই গোটেইখিনি ঘটনা সন্দৰ্ভত ডিজিপিয়ে আজি স্পষ্ট কৰি দিছে কিছু কথা লগতে প্ৰতিক্ৰিয়া তেওঁ ব্যক্ত কৰিছে আৰু সেই প্ৰতিক্ৰিয়াৰে আমাৰ এই প্ৰতিবেদন প্ৰথমে আগবঢ়াম রাজকন্যা গোচর আরক্ষীর জেলা ডাক্তার নবনীল বরুয়ায় নাম ললে আরক্ষী সঞ্চালক প্রধানর রাজকন্যাক আই সি ইউত ভর্তি করার সময় ডাক্তার নবনীল বরুয়ায় কথা পাতিছিল আরক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্তর সঙ্গে ডাক্তার নবনীল বরুয়ায় বিস্ফোরক তথ্য প্রকাশ করার পিছত আরক্ষী সঞ্চালক প্রধানেও দিলে স্পষ্টীকরণ 4 তারিখে ডাক্তার নবনীল বরুয়ায় মূলত ফোনত মেসেজ করাতো হয় যুবতীগীর স্বাস্থ্য সন্দর্ভত মোক জনাইছিল পিছত তেওঁ ফোনেরেও কথা পাতিছিল সুধিছিল রাজকন্যা গ্রেপ্তারের কথা ডক্টর নবনীল বৰুৱা মোক ফোন করাতো হয় 4 তারিখের দিনা তেখেতে এটা টেক্সট এসএমএস করেছিল মোলে কিবা বিশেষ কথা আছে মই চাব নোৱাৰিলোঁ বহুত দেরি পিছত কথা পতা হল তেতিয়া তেখেতে মোক কলে যে এই ছোৱালীজনীর কথা কলে এনেকে হল আমার ইয়াত এডমিশন লৈছে আৰু মোৰ তত্ত্বাৱধানতে বৰ্তমান আছে আপোনালোকে তেওঁক এৰেষ্ট কৰিব নেকি সেই বুলি সুধিছিলে তেতিয়া মই স্পষ্ট ভাষাত কওঁ হয় তেওঁক এৰেষ্ট কৰিম কাৰণ আমাৰ পুলিচৰ নিম্নবৰ্গৰ কিছুমান মানুহৰ দুখৰ কাৰণে এই মানে তেওঁ ওলাই যাব পাৰিলে গতিকে ডেফিনেটলি আমি তেওঁক এৰেষ্ট কৰিবলৈ গৈ আছোঁ তেতিয়া মোক তেওঁ ক'লে যে এটা কথা তেখেতৰ অলপ সেলফ হার্ম টেণ্ডেঞ্চি আছে সুইচাইডেল টেণ্ডেঞ্চি আছে গতিকে আপোনালোকে কাইণ্ডলি এই এৰেষ্ট কৰিলেও যাতে সাবধানতাখিনি লয় আমি তেতিয়া মই কওঁ যে সেইটো কৰা হ'ব কিংবা আই চি ইউত থৈছে নে ক'ত থৈছে কেনেকুৱা কৰিছে সেইবিলাকৰ বিষয়ে আমাৰ আলোচনা হোৱা নাই কেৱল সেইখিনি কথা পতা হৈছে ইফালে দ্বিতীয় দিনেও দিশপুৰ আৰক্ষী থানাত দিনজোৰা জেৰা চলিল ডাক্তৰ নবনীল বৰুৱাৰ শুকুৰবাৰৰ দিনটো দিশপুৰ থানাতে কটোৱাৰ পিছত নিশালৈ তেওঁক ঘৰলৈ যাবলৈ দিয়া হৈছিল যদিও পুৱাৰ ভাগত পুনৰ আৰক্ষী থানাত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছিল সেইমতে শুকুৰবাৰে পুৱাই তেওঁ উপস্থিত হয় দিশপুৰ থানাত আৰক্ষী সঞ্চালক প্ৰধানৰ বক্তব্যৰ পিছত তেওঁৰ প্ৰতিক্ৰিয়া তদন্ত প্ৰক্ৰিয়া শেষ হ'লেই মই সকলো কম এইবিলাক কথা মই এতিয়া ইয়াত পাতিব নোৱাৰিম নহয় সেইটো মই এতিয়া পুলিচ মানে পুলিচ হেৰি থানাৰ ভিতৰত আছে এনেকুৱা ধৰণৰ কথা পতাটো ঠিক কথা নহ'ব হেৰি এইটো কি কয় এই পুলিচ ইনভেষ্টিগেশ্যন তাত শেষ হ'বলৈ দিওঁ মই নিশ্চয় সকলো কথা কওঁ ইফালে নবনীল বৰুৱাক গ্ৰেপ্তাৰৰ বাবে দিশপুৰ আৰক্ষীয়ে যাৱতীয় প্ৰক্ৰিয়া চলাই আছে যদিও এতিয়াও প্ৰয়োজনীয় অনুমতি লাভ কৰা নাই আৰক্ষীয়ে আনহাতে ৰাজকন্যাৰ গোচৰৰ তদন্তত যে গাফিলতি আছিল সেই কথা খুদ স্বীকাৰ কৰিলে ডিজিপি ভাস্কৰ জ্যোতি মহন্তই ফ্ৰেংকলি কৈছোঁ ঘৰত গৈ পেলাইহে গম পাইছোঁ কথাটো তেতিয়া মই এজন জ্যেষ্ঠ বিষয়াক ফোন কৰিছোঁ চিটি পুলিচৰ কৰি পেলাই অকণমান ভৰ্ৎসনা কৰিছোঁ মই যে এইটো কথা কিয় কোৱা হোৱা নাই কাৰণ মানুহৰ গাৰ ওপৰেদি গাড়ী চলাই দিছে এনেকুৱা ধৰণৰ বস্তুটো এইটো কেনেকুৱা হৈছে ইমিডিয়েটলি কালপেবল হোমিচাইড নট এমাউণ্টিং টু মাৰ্ডাৰ এগেইনষ্ট দি কেছ ল'ব লাগে মই ছেকশ্যনটোও কৈ দিছোঁ আৰু কৈ পেলাই তেওঁক কৈছোঁ ইমিডিয়েটলি ভালকৈ ছুপাৰভাইজ কৰিব লাগে
পিছত যেতিয়া মই লক্ষ্য করলো যে এই নকরিলে তেতিয়া মই এটা এক্সপ্লেনেশন কল করে পেলে চিঠি লিখেছো এই বিশেষ বিষয়াজনক আর উত্তর দিছে জনা বুঝা কথা গতি ডেফিনেটলি পুলিশের যখন এই হ্যান্ডেল করেছিলেনলোকে আরম্ভণিতে ভুল করেছিল সেই কারণে ভুলের যখন শাস্তিমূলক ব্যবস্থা সেইখিন প্রসেস হয়ে আছে। আরক্ষীর মুখ্য কার্যালয়ত সংবাদমেল পাতি রাজকন্যা গোচরের তদন্তর পূজার সময়ত চূড়ান্ত সূত্রের প্রাপ্ত তথ্যর আধারত কোটাঘাটের আশঙ্কাও ব্যক্ত করলে ডিসিপি মহন্তয়। আমার কেতবো খবর আছে, আমি অকমান সতর্ক হওয়া ভাল, কারণ অসমখন এটা একটা সন্ধিক্ষণত আছে। শত্রু রাষ্ট্র বহিরাষ্ট্রর কেতবো কুচকু অসমত পড়ি আছে, গতি ইয়াত যদিহে কিবা তেনেকুৱা চক্রান্ত থাকে সেইখিনি প্রতিহত করবলে অসম পুলিশে চেষ্টা করিব। বহু সতর্কতামূলক ব্যবস্থা গ্রহণ করবলে মই অনুরোধ করছো। আমি সময়ত রাইজর জ্ঞাতার্থে আমি জনাম আর পূজা কমিটি অনুসারে আমার ডিস্ট্রিক্টবিলাকৰ লগত আলোচনা চলি থাকিব। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আর এই মুহূর্তে যে আমার হাতে খবর আহি পড়েছে, স্বাস্থ্য পরীক্ষার বাবে জিএমসিএইচলে লৈ যোৱা হৈছে ডক্টর নবনীল বৰুৱাক। জেরার অন্তত স্বাস্থ্য পরীক্ষার ব্যবস্থা করেছে আরক্ষী। দ্বিতীয় দিনের বাবে আজি হাজির করবলৈ হাজির হবলৈ কোৱা হৈছিল দিশপুর থানাত ডক্টর নবনীল বৰুৱাক, আর সেই অনুসরি হাজির হৈছিল। বিভিন্ন কথা বতরা সুদিছে আর সেই ঘটনাটো কিবা কারণ জানি বুঝি রাজকন্যা বৰুৱাক চিকিৎসালয়ত ভর্তি করবাইছিল নেকি, এনেবোৰ প্রসঙ্গ উত্থাপন যেহেতু হৈছে এই সন্দর্ভত চিকিৎসকগৰাকী কিছু প্রশ্ন করেছে থানা ফালৰ পৰা, আৰক্ষীৰ ফালৰ পৰা। আৰু এই মুহূৰ্তত তেওঁক লৈ যোৱা হৈছে জিএমচিএইচলৈ স্বাস্থ্য পৰীক্ষাৰ বাবে। ৰাজকন্যাক চিকিৎসা সন্দৰ্ভত জেৰা কৰা হৈছে ডক্টৰ বৰুৱাক, তেওঁ বহুখিনি সোধা পোছা কৰা হৈছে ৰাজকন্যা বৰুৱা সন্দৰ্ভত। যিহেতু ৰাজকন্যা বৰুৱাই সেই ঘটনাটো সংঘটিত হৈ যোৱাৰ পিছত জিএনআৰচি হাস্পতালখনৰ আইচিইউ ভৰ্তি হৈ আছিল, আৰু চিকিৎসক যিগৰাকী চিকিৎসকৰ তত্বাৱধানত থকা বুলি পেপাৰ পাতিয়ে কয় সেইগৰাকী চিকিৎসক আছিল ডক্টৰ নবনীল বৰুৱা। স্বাস্থ্য পৰীক্ষাৰ বাবে জিএমচিএইচলৈ ডক্টৰ নবনীল বৰুৱাক লৈ যোৱা হৈছে এই মুহূৰ্তত, আৰু জেৰাৰ অন্তত স্বাস্থ্য পৰীক্ষাৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে। দ্বিতীয় দিনৰ বাবে আজি হাজিৰ হৈছিল ডক্টৰ নবনীল বৰুৱা দিশপুৰ থানাত, আৰু ৰাজকন্যাক চিকিৎসা সন্দৰ্ভত জেৰা কৰিছে ডক্টৰ বৰুৱাক। ইফালে হোটেল তাজত সেইদিনা পার্টি আছিল, আর সেইদিনা বার্থডে পার্টি আছিল যেদিনাখন সেই ঘটনাটো সংঘটিত হয়েছিল, আর মাজনিশা হোটেল তাজৰ পৰা যুবতীগৰাকী ওলাই আহিছিল, অর্থাৎ রাজকন্যা ওলাই আহিছিল। এতিয়া হোটেল তাজ ভিভান্তাৰ পার্টিৰ সিসিটিভিৰ দৃশ্য সংগ্ৰহৰ নিৰ্দেশনা দিছে ডিজিপি ভাস্কৰ জ্যোতি মহন্তয়। তদন্তৰ আওতালৈ আহিব পার্টিৰ গোটেইখিনি কথা, পার্টিৰ সবিশেষ সকলোখিনি এতিয়া তদন্তৰ ভিতৰত পৰিব। ডিজিপিৰ নিৰ্দেশৰ পিছতে হোটেল কর্তৃপক্ষলৈ আনকি জাননীও প্ৰেৰণ কৰিছে আৰক্ষীয়ে। রাজকন্যা গোচর ক্রমাৎ ঘটনায় লৈছে নতুন নতুন মোড়। রাজকন্যার কোন কোন ক্ষমতাশালীরে আছে মিতিরানী, রাজকন্যায় বাহন দুর্ঘটনা করা দিনা কত কিদরে চলিছিল পার্টি, পার্টিত রাজকন্যার সৈতে কোন কোন আছিল, অচিরে ফাদিল হব সকলো তথ্য, কিয়নো রাজকন্যা গোচরের তদন্তর সৈতে আহি পড়ছে এইবর প্রশ্নরও উত্তর। কোড আরক্ষী সঞ্চালক প্রধানে দিলে তাজ ভিভান্তার পার্টির সিসিটিভি দৃশ্য সংগ্রহর নির্দেশ। পার্টিত কোন কোন আছিল, কি সেবন করেছিল, সকল তথ্য সংগ্রহর নির্দেশ দিলে ডিজিপি ভাস্কর জ্যোতি মহন্তয়। এতিয়া বর্তমান অনুসন্ধান চলি আছে, আজিও ডিজিপি কইছো যে পার্টি কি আছিল, সিসিটিভি ফুটেজ বিলাক আনিব লাগে, সাব লাগে, তাত কারবার তো চলিছে নে, আর যিখিনি সরকারের নিয়ম নীতি সেইখিনি পালন করে থাকা হয়েছে না ইত্যাদিখিনি সাবলে মই টেলিফোনত কইছো ইতিমধ্যে। গতি এইখিনি অনুসন্ধানত নিশ্চয় ওলাব কিবা কিবি। এনেকুৱা এটা ঘটনা যেটো ঘটনাত দুর্ভোগীয়া শ্রমিক শ্রেণীর ব্যক্তিক আঘাত করা হয়েছে, কারোবার হেমাহির কারণে, কারোবার অহংকারের কারণে, কারোবার মদমত্ব স্বভাবের কারণে, এই সময়ত তেখেতলোকে রাইট কাইন্ড অফ সেকশনসবিলাক লগাই কোর্টত বলিষ্ঠ ধরনেরে প্লেস করিব লাগিছিল, এইটো করা হোৱা নাই। ভিতরুয়া সূত্রর মতে 1 অক্টোবরের দিনা হোটেল তাজ বিভান্তাত এগারী চিকিৎসক পুত্রর বার্থডে পার্টি চলিছিল, যত উপস্থিত আছিল আরক্ষী প্রশাসনের বরমুরিয়া নেতাও। 9 বজালৈকে পার্টি উদযাপনের বাবে প্রশাসনে অনুমতি দিছিল।
পিছে মাস নিশালৈকে চলা এই পার্টির পরাই উলাই আহিছিল রাজকন্যা আর তার পিছ মুহূর্ততে রাজকন্যার বাহনের খুন্দাত উফরি পড়ছিল শ্রমিক পথচারী। আমার হাতত পুরা শেহতিয়া তথ্য অনুসরি 1 অক্টোবর নিশা হোটেল তাজ বিমানত হয়েছিল এগারী চিকিৎসকর সন্তানের জন্মদিনের পার্টি আর এই জন্মদিনের পার্টির ইভেন্টর দায়িত্ব লোল কোট রাজকন্যা বড়াই আর তাতেই দুপুর নিশালে সুরাপান করে রাজপথলে উলাই আহি মহতিয়া এনেছিল সেই 9 জনক ব্যক্তিক। ইয়ার পিছত রাজকন্যাক সুরক্ষা দিবলৈ কোনে কোনে চেষ্টা চলালে সদ্যহতে তারও চলি আছে তদন্ত। আনহাতে আই সি ইউর কোমল বিছনা এরি 14 দিনের ন্যায়িক জিম্মা কারাগারের কোঠাত এতিয়া বিচারের অপেক্ষাত কটাইছে রাজকন্যায়। ভাস্কর জ্যোতি হাজরিকার রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। অর্ডার এটা স্পষ্ট কথা যে তাজ বিমানত সেইদিন কি হয়েছিল পার্টি, ইমান নিশালৈকে কি ধরনের পার্টি চলিছিল, যেহেতু অনুমতি এটা এটা নির্দিষ্ট একটা সময়লৈকেহে থাকে, সেই তাজ বিভ্রান্তার প্রসঙ্গটো এটা যথেষ্ট তাৎপর্যপূর্ণ হয়ে পড়েছে আর তাজ বিভ্রান্তার ভূমিকাক লৈ প্রশ্ন উত্থাপন হয়েছে। তাজ বিভ্রান্তালৈ ইতিমধ্যে জাননী প্রেরণ করেছে দিসপুর আরক্ষীয়ে আর দিসপুর আরক্ষীর জাননী প্রেরণ করবলৈ বা তাজ বিভ্রান্তার রোল ইয়াত কি হব পারে, কি ধরনের ভূমিকা আছে এই বিষয়ে জানিবলৈ বা সিসিটিভি ফুটেজ সংগ্রহ করবলৈ ইতিমধ্যে ডিজিপিয়ে আরক্ষীক নির্দেশও দিছে আর 1 অক্টোবরের নিশা হওয়া সেই পার্টির ফুটেজ বিচারি জাননী প্রেরণ করেছে আরক্ষীয়ে। ইতিমধ্যে জাননী প্রেরণ করা হয়েছে তাজ বিভ্রান্তালৈ, ফুটেজ লাভ করলে স্পষ্ট হব যে সেই নিশাটো পার্টিত কোন কোন উপস্থিত আছে, কোনো হাই প্রোফাইল লোক তাত উপস্থিত আছে নাকি, কেন তেনেবোৰ প্রসঙ্গ বা তেনেবোৰ অভিযোগ এতিয়া উত্থাপন হয়েছে। এটা বার্থডে পার্টি আছিল আর আমি যিখিনি তথ্য এই মুহূর্তলৈকে লাভ করেছো তাত কিছু দায়িত্বত আছিল রাজকন্যা বড়ুয়া আর তারপর নিশা সেই পার্টির পর উলাই আহি রাজপথত সেই ঘটনা সংঘটিত হয়েছিল। এই মুহূর্তে আমার সাংবাদিক ভাস্কর হাজরিকার সঙ্গে সংযুক্ত হয়েছো। ভাস্কর, তাজ বিমানতার প্রসঙ্গটো আহি পড়েছে, ডক্টর নবনীল বড়ুয়াক আমি শেহতিয়াকৈ যে তথ্য আমি লাভ করছো চিকিৎসালয়লৈ লৈ যোৱা হৈছে, জিএমচিএইচলৈ লৈ যোৱা হৈছে স্বাস্থ্য পরীক্ষার বাবে, আর তাজর রোল ইতিমধ্যে সিসিটিভির ফুটেজ সংগ্রহ করবলৈ দিয়া হৈছে বা কি পার্টি হয়েছিল তাত কোন কোন উপস্থিত আছিল, বিশেষকৈ কে বজালৈকে পার্টি চলিছিল, এই গোটেইবোৰ প্রসঙ্গ এতিয়া আহি পড়েছে, ডিজিপিয়ে নির্দেশ দিছে কিছু। আরক্ষী সঞ্চালক প্রধানগুলোকে দিশপুর আরক্ষীকে নির্দেশ করা হয়েছিল যে তাত থাকা সেইদিনা যে পার্টি আসলে যে সিসিটিভি ভিজুয়াল সেই ভিজুয়াল বা বিচার সোপোজ দিব লাগিব আর সেইভাবে আজি বিয়লি ভাগত দিশপুর আরক্ষী ফল পর সম্পূর্ণ কোভিড প্রটোকল ভঙ্গ করছে, গতি আরক্ষী প্রশাসনের ফলপা ব্যবস্থা
भास्कर कथा जानवे कि डिजिपिओ कथि स्पष्ट कर डिजिपिले फोन मेसेज व्हाट्सएप की मेसेज दिया और कि कथा कथा डिजिपिये निजे आज संबाद मेल कैसे না স্যার যা কালি আমার সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হৈছিল আৰু সেই বাতৰি আছিল যে আচলতে নবনীল বৰুৱাই যিগৰাকী চিকিৎসকে ইতিমধ্যে ৰাজকন্যাক আই চি ইউত ভৰ্তি কৰাইছিল সেই নবনীল বৰুৱাই চিকিৎসালয়ত আই চি ইউত ভৰ্তি কৰাৰ পূৰ্বে আৰক্ষী সঞ্চালক প্ৰধানৰ সৈতে পুনৰ পতক পঠা হৈছিল আৰু সেই পতক পঠন কি হৈছিল সেয়া আচলতে সবিস্তাৰে প্ৰকাশ নকৰাৰ বাবে আজি পুৱাৰ ভাগত আৰক্ষী সঞ্চালক প্ৰধানৰ এখন সংবাদ মেল দিছিল সংবাদ মেল দি তেওঁ স্বীকাৰ কৰিছিল যে চিকিৎসক নবনীল বৰুৱাৰ সৈতে তেওঁ কথা পাতিছিলে কিন্তু তেওঁ এটা কথা সুধিছিল যে চিকিৎসক নবনীল বৰুৱাই যে ৰাজকন্যাক গ্ৰেপ্তাৰ কৰা হ'ব নেকি কিন্তু একেথানে কৈছিল যে ৰাজকন্যাক গ্ৰেপ্তাৰ কৰা হ'ব কিন্তু এইটো বস্তু কোৱা নাছিলে যে ৰাজকন্যাক আই চি ইউত ভৰ্তি কৰা হ'ব বা আই চি ইউত চিকিৎসাৰ প্ৰয়োজন হ'ব এনেকুৱা ধৰণৰ অসুখ প্ৰমাণ কোনো ধৰণৰ হোৱা নাই বুলি ইতিমধ্যে সংবাদ মেল যদি আৰক্ষী সঞ্চালক প্ৰধানে স্পষ্টভাৱে কৈছে গতিকে তাত তেওঁ আচলতে নিজৰ যি দুখ মুক্ত স্পষ্টভাৱে কৈছে তেওঁ স্পষ্টভাৱে কব দিছিল যে তেওঁ মোৰ কোনো ধৰণৰ আচলতে তাত কোনো হেৰি নাই কাৰণ চিকিৎসকগৰাকীয়ে মোক পূৰ্বে যিটো চিনাকি গতিকে তেওঁ সেই সম্পৰ্কত মোলৈ ফোন কৰিছিলে কাৰণ নবনীল বৰুৱা ইতিমধ্যে এজন প্ৰতিষ্ঠিত চিকিৎসক সকলোৱে চিনি পায় অকল চিকিৎসকে নহয় তেওঁ সমাজ সেৱক গতিকে সকলোৱে তেওঁ এটা চিৰ পৰিচিত নাম কিন্তু চিকিৎসকগৰাকীয়ে এনেধৰণৰ যি ধৰণৰ মিথ্যাচাৰ সেই মিথ্যাচাৰ কিয় ল'লে সেয়া বিষয় কাৰণ সেই চিকিৎসকগৰাকী মিথ্যাচাৰ কিন্তু পৰ্যায়ক্ৰমে ধৰা পৰিছে তেওঁ প্ৰথমটো মিথ্যাচাৰ ধৰা পৰিছে যে তেওঁ মেডিকেল বৰ্ডৰ পৰিৱেশ স্পষ্ট যে ৰাজকন্যাক আই চি ইউ ৰখাৰ প্ৰয়োজন নাই তথাপিও কিন্তু তেওঁ আই চি ইউত ৰাখি দিলে আৰু দ্বিতীয়টো হৈছে তেওঁ যিহেতু যোৱাকালি চিনি নাপাওঁ বুলি কৈছে যদি চিনি নাপায় তেওঁ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীক ফোন কৰি তেওঁ ক'ব লগা হ'ল যে ৰাজকন্যাক আচলতে গ্ৰেপ্তাৰ কৰা হ'ব নেকি চিকিৎসক ডক্টৰ নবনীল বৰুৱাক ইতিমধ্যে জি এম চি এইচলৈ নিছে স্বাস্থ্য পৰীক্ষা কৰোৱাৰ বাবে পুনৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্য প্ৰাইম শ্ব ৰাজ্যত এতিয়া পূজাৰ বতৰ কিন্তু ৰাজ্যত পূজাৰ সময়ছোৱাত কুটাঘাটৰ এটা আশংকা স্পষ্ট হৈ পৰিছে আৰু এই আশংকা ব্যক্ত কৰিছে স্বয়ং ডিজিপিগৰাকীয়ে চোৰাংচোৱাৰ তথ্যৰ ভিত্তিত পূজা মণ্ডপসমূহত ইতিমধ্যে নিৰাপত্তা বেষ্টনী কটকটীয়া কৰি তোলা হৈছে শত্ৰু দেশৰ চকু অসমত পৰা বুলি ডিজিপিয়ে সংবাদমেল এখনত আজি মন্তব্য কৰিলে ডিজিপি ভাস্কৰ জ্যোতি মন্তব্যৰ পিছতে যথেষ্ট তাৎপৰ্য বহন কৰিছে নিৰাপত্তাৰ দিশটোৱে আৰু তেওঁ লগতে কয় যে অসম এতিয়া সন্ধিক্ষণত আছে আৰু শত্ৰু ৰাষ্ট্ৰৰ বা শত্ৰু দেশৰ চকু অসমত পৰা বুলিও মন্তব্য কৰিছে ডিজিপি গৰাকীয়ে। মই শাৰদীয় শুভেচ্ছা সকলোকে জনাইছোঁ। আশা কৰোঁ দুৰ্গা মাতাৰ আশীৰ্বাদ আমাৰ ৰাজ্যবাসীৰ ওপৰত বৰিষণ হ'ব। এতিয়া পূজা সন্দৰ্ভত আমি কেতবোৰ মিটিং কৰিছোঁ, মই যোৱা পৰহি ভিডিঅ' কনফাৰেন্স কৰিছোঁ সকলো জিলাৰ ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ, সকলো কমাণ্ডেণ্টসকলৰ লগত, আৰু এই সন্দৰ্ভত কেতবোৰ বিধি নিৰ্দেশনা ইতিমধ্যে জাৰি কৰা হৈছে চৰকাৰৰ তৰফৰ পৰা। আমাৰ কেতবোৰ খবৰ আছে, আমি অকণমান সতৰ্ক হোৱা ভাল, কাৰণ অসমখন এতিয়া এটা সন্ধিক্ষণত আছে। শত্ৰু ৰাষ্ট্ৰ বহিৰাষ্ট্ৰৰ কেতবোৰ মানে কুচকু অসমত পৰি আছে, গতিকে ইয়াত যদিহে কিবা তেনেকুৱা চক্ৰান্ত থাকে সেইখিনি প্ৰতিহত কৰিবলৈ অসম পুলিচে চেষ্টা কৰিব আৰু প্ৰচেষ্টা চলাই আছে। আমাৰ কেতবোৰ খবৰ আছে, আমি আপোনালোকৰ জৰিয়তে সমুদায় অসমবাসীক পূজাটো পালন কৰোঁতে, উৎসৱ পালন কৰোঁতে, অকল পূজাই নহয় পূজাৰ পিছৰ পৰ্যায়ৰ যিকেইটা উৎসৱ আহি আছে সেইখিনি পালন কৰোঁতে বহু সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ মই অনুৰোধ কৰিছোঁ। আমি সময়ত ৰাইজৰ জ্ঞাতাৰ্থে আমি জনাম আৰু পূজা কমিটি অনুসাৰে আমাৰ ডিষ্ট্ৰিক্টবিলাকৰ লগত আলোচনা চলি থাকিব।
এই মুহূর্তত আমি সংযুক্ত হৈছো পোনপটীয়াকৈ আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে। বলেন, পূজাক লৈ এফালে এটা উখল মাখল পৰিৱেশ আৰু উখল মাখল পৰিৱেশ ৰাইজৰ এটা উৎসাহ দেখিবলৈ পোৱা গৈছে, কিয়নো কোভিড কালচোৱা যথেষ্টখিনি হেৰেঙা হৈ থকা এটা পৰিস্থিতি, আৰু তাৰ পিছত এতিয়া পূজাৰ বতৰ বুলি ক'লে কিছু অকণমান উখল মাখল পৰিৱেশ এটা থাকে। আৰু তাৰ লগতে কিন্তু ডিজিপিয়ে যিখিনি কথা আজি কৈছে যে সষ্টম হৈ থকাটো বা সতৰ্ক হৈ থকাটো ভাল, এইখিনি সময়ত কিছু আশংকাতে ব্যক্ত কৰিছে। নিশ্চয়কৈ, আৰক্ষী সঞ্চালক প্ৰধানে সমগ্ৰ অসমবাসীলৈ এটা সতৰ্কবাণী জাৰি কৰিছে আৰু সতৰ্কবাণীলৈ ইতিমধ্যে শংকিত হোৱাটো এক স্বাভাৱিক সৰ্বসাধাৰণ ৰাইজ। কাৰণ এই শাৰদীয় দুৰ্গা উৎসৱৰ সময়ছোৱাতেই এই ধামখুমীয়াৰ মাজতেই যাতে অঘটন সংঘটিত নহয় তাৰ কাৰণে তেখেতে ইতিমধ্যেই প্ৰতিখন জিলাৰ আৰক্ষী অধীক্ষকসকলৰ সৈতে ইতিমধ্যে বৈঠকত মিলিত হোৱা বুলি কৈছে আৰু বাৰ্তাযোগে তেখেতে প্ৰেৰণ কৰিছে যাতে প্ৰতিখন জিলাত অধিক সতৰ্কতা অৱলম্বন কৰা হয় পূজাৰ সময়ছোৱাত। কাৰণ বহিৰাষ্ট্ৰৰ তৰফৰ পৰা অসমৰ হেন চকু পৰিছে আৰু সেয়েহে এক বিশেষ সন্ধিক্ষণ বুলি আখ্যা দিয়া হৈছে, যি সন্ধিক্ষণৰ সুযোগ গ্ৰহণ কৰিব পাৰে বহিৰাষ্ট্ৰই আৰু সেই সময়ছোৱাতে অসমত কুটাঘাত সংঘটিত হোৱাৰ পূৰ্ণ সম্ভাৱনা প্ৰকট কৰিছে। আৰু যি ইণ্টেলিজেঞ্চৰ ব্যুৰৰ পৰা ইতিমধ্যে ইনপুট লাভ কৰিছে সেই তথ্যৰ ভিত্তিত ইতিমধ্যে সমগ্ৰ ৰাজ্যত এলাৰ্ট ঘোষণা কৰি সমগ্ৰ ৰাজ্যৰ নিৰাপত্তা অধিক কঠোৰভাৱে যাতে তীক্ষ্ণ দৃষ্টিৰে চাব পাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰা হয় বুলি তেখেতে উল্লেখ কৰিছে। আৰু ইতিমধ্যে কোৱা হৈছে যে পূজাৰ মণ্ডপসমূহৰ ক্ষেত্ৰত বিশেষ নিৰাপত্তা অৱলম্বন কৰাৰ কথাও ঘোষণা কৰা হৈছে। একেদৰে কোৱা হৈছে যে 65গৰাকীতকৈ অধিক লোক এটা পূজা মণ্ডপত একে সময়তে সমবেত হ'ব নোৱাৰিব, যদিও বা কোভিডৰ কিছু নীতি নিৰ্দেশ থাকিব, নিশাৰ সময়ছোৱাৰ নীতি নিৰ্দেশ থাকিব। আৰু তাৰ মাজতে এফালে কোভিডৰ নীতি নিৰ্দেশ আৰু আনফালে নিৰাপত্তাজনিত এই মুহূৰ্তত নীতি নিৰ্দেশ আহি পৰিছে, যি নিৰাপত্তাজনিত নীতি নিৰ্দেশত সম্পূৰ্ণভাৱে এটা সতৰ্কবাণী জাৰি কৰা হৈছে যে ভয়ংকৰ কুটাঘাতৰ বা ভয়ংকৰ আশংকা এটা ব্যক্ত কৰা হৈছে, যি আশংকাক এই মুহূৰ্তত বহিৰাষ্ট্ৰৰ পৰা সন্দেহ প্ৰকাশ কৰা হৈছে। কিন্তু কোন ৰাষ্ট্ৰৰ পৰা এই সন্দেহৰ আঙুলি তোলোৱা হৈছে বা ইংগিত প্ৰদান কৰা হৈছে সেই বিষয়ে কিন্তু এই মুহূৰ্তত অস্পষ্ট। গতিকে স্বাভাৱিকতে এই মুহূৰ্তত স্পৰ্শকাতৰ অতি স্পৰ্শকাতৰ যিসমূহ স্থান থাকিব সেইসমূহৰ ক্ষেত্ৰত অধিক নিৰাপত্তা অৱলম্বন তথা জনবহুল স্থানসমূহৰ ক্ষেত্ৰত বিশেষ নিৰাপত্তা নিয়োজিত কৰাৰ যি পদক্ষেপ আৰক্ষীয়ে ইতিমধ্যে গ্ৰহণ কৰিছে। মণ্ডপৰ কমিটিসমূহকো কোৱা হৈছে, বলেন, মণ্ডপৰ যি কমিটি আছে পূজা কমিটি তেওঁলোককো বিশেষ ব্যৱস্থা লোৱাৰ বাবে কোৱা হৈছে। এতিয়া প্ৰশ্ন হৈছে, নিশ্চয়কৈ কোভিড প্ৰটকল বা কোভিডৰ পৰিস্থিতিলৈ লক্ষ্য কৰি বহু পূজা কমিটিয়ে খুব এটা জাকজমকীয়া অনুষ্ঠানৰ পৰা এই যোৱাবেলিকাও কিছু বিৰত আছে বা এইবাৰো তেনেকুৱা ধৰণৰ পদক্ষেপ লোৱা বুলি আমি গম পাইছোঁ। এতিয়া প্ৰশ্ন হৈছে, পূজা কিমানমান হ'ব গুৱাহাটীত আৰু বিশেষকৈ এই মণ্ডপসমূহত কি ধৰণৰ ব্যৱস্থা থাকিব, কিছু সমিতিৰ সৈতে যদি আপুনি দুই চাৰিদিনৰ কথা পাতিছে। চাওক, ইতিমধ্যে কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ তৰফৰ পৰা প্ৰতিখন পূজা মণ্ডপ সমিতিসমূহলৈ ইতিমধ্যেই যোগাযোগ স্থাপন কৰিছে আৰু গুৱাহাটী মহানগৰীত সমগ্ৰৰূপে চাবলৈ যোৱা যায় যদি যোৱা বছৰৰ কিছু পৰিমাণে কোভিডৰ কাৰণে সংখ্যা আকাৰত কম আছিলে, কাৰণ বহু পূজা সমিতি আয়োজন কৰা নাছিলে। তাৰ পূৰ্বৰ বছৰত যদি চাবলৈ যোৱা যায় দেখিবলৈ পোৱা গৈছিলে 600-700 পূজা অনুষ্ঠিত হৈছিলে গুৱাহাটীত। আৰু সেই পূজা মণ্ডপসমূহত পূৰ্বৰে নীতি নিৰ্দেশ আছিলে যে তাত চিচি কেমেৰা সংযোগ লৈ থাকিব লাগিব, বাকী অন্যান্য যিসমূহ নিৰাপত্তাজনিত ব্যৱস্থা সেই ব্যৱস্থাসমূহ থাকিব লাগিব বুলি পূৰ্বৰ নীতি নিৰ্দেশ আছে। গতিকে আৰক্ষী সঞ্চালক প্ৰধানৰ যি ইতিমধ্যে গাইডলাইন বা আৰক্ষী সঞ্চালক প্ৰধানে যি ভৱিষ্যত বা ইতিমধ্যে সন্দেহ প্ৰকাশ কৰিছে যে ইংগিত প্ৰদান কৰিছে, সেই ইংগিতৰ পিছতে বিশেষকৈ আৰক্ষী আয়ুক্ত আৰু কামৰূপ মহানগৰ জিলা উপায়ুক্তই এই পূজা সমিতিসমূহলৈ বিশেষভাৱে ইয়াত পদক্ষেপ লোৱাৰ প্ৰয়োজনীয়তা আছে। কাৰণ পূজালৈ মাজত মাত্ৰ এতিয়া দুটা দিন বাকী আৰু তেনে অৱস্থাত বিশেষভাৱে সতৰ্কতা জাৰি কৰি পূজাসমূহ যাতে অনুষ্ঠিত কৰিব পাৰে, কাৰণ বিগত বৰ্ষত জনতা বাহিৰলৈ ওলাই আহিব পৰা নাছিলে একমাত্ৰ কোভিডৰ ভয়ত, কোভিডৰ আশংকাত, আৰু তাৰপিছত এইবাৰ কিছু পৰিমাণে শিথিল আছে। গতিকে জনতা বাহিৰলৈ অহাটো স্বাভাৱিক হ'ব, যদিও বা নিশাৰ সময়ছোৱা সময় নিৰ্ধাৰণ কৰা হৈছে, কিন্তু সেই সময়সীমাত যে জনসাধাৰণ থাকিব সেয়া একেষাৰে ক'ব নোৱাৰি। গতিকে এই ক্ষেত্ৰত নিৰাপত্তাজনিত সমস্যাটোৰ ক্ষেত্ৰত বিশেষভাৱে এতিয়া কোনবোৰ দিশত আৰক্ষীৰ তথা জিলা উপায়ুক্তক ব্যাপক পদক্ষেপ গ্ৰহণ কৰিব সেয়া হৈ পৰিব লক্ষণীয়। ধন্যবাদ বলেন, আমাক পূজা সম্পৰ্কে শেহতীয়া কথাখিনি জনোৱাৰ বাবে। বিশেষকৈ ডিজিপিয়ে কোৱা কথাখিনিৰ পিছত যথেষ্টখিনি সকলো সতৰ্কতা অৱলম্বন কৰিছে পূজা কমিটিসমূহে বিশেষকৈ। পৰৱৰ্তী প্ৰসংগলৈ আহিম।
কল গল সিপাঝাৰৰ গৰুখুটিৰ উচ্ছেদিত হে পৰিয়াল ঢলপুৰত যি উচ্ছেদ হৈছিল সে পৰিয়ালবোৰ এতিয়া কলৈ গল কোনোৱে যদি গোৱালপাৰা পূব সমষ্টিলৈ গৈছে আন কোনো গৈছে আকৌ বাঘবৰ জনিয়া দলগাঁও সমষ্টিলৈ খুদ উচ্ছেদিত পৰিয়ালে স্বীকাৰ কৰিছে এই কথা গৰুখুটিত আছিল অন্য সমষ্টিৰ প্ৰায় 40% লোক গহপুৰৰ কৃষি প্ৰকল্পৰ উচ্ছেদ অভিযান বিগত 20 আৰু 23 ছেপ্টেম্বৰত সরকার প্রশাসনে উচ্ছেদ চলাই গহপুরা কৃষি প্রকল্পত এই উচ্ছেদের সময়তেই 1 নম্বর আর 3 নম্বর ঢলপুরত সৃষ্টি হয়েছিল অপ্রীতিকর পরিস্থিতি অবৈধভাবে দখল করা লোকসকলক উচ্ছেদ চলার সময়তেই আরক্ষী প্রশাসনের উপর আক্রমণ চলাইছিল একাংশ প্রতিবাদকারীয়ে সৃষ্টি হয়েছিল রক্তাক্ত পরিস্থিতির প্রশাসনে বহু হাজার বিঘা ভূমি বেদখল করে থাকা সেই লোকসকলক উচ্ছেদ করার পিছতে এতিয়া অজ্ঞাত স্থানলৈ রওনা হয়েছে বহু পরিয়াল কোনোৱে যদি গোৱালপাৰা পূব সমষ্টিলৈ রওনা হয়েছে কোনোৱে আকৌ বাঘবৰ জনিয়া দলগাঁও সমষ্টিলৈ রওনা হয়েছে উচ্ছেদিত পরিয়ালে স্বীকার করেছে ঢলপুরত বহু বাহিরের সমষ্টির পরিয়াল আছে আর ইয়ার ভিতরত বাঘবৰ জনিয়া সমষ্টির লগতে পূব গোৱালপাৰা সমষ্টির বহু পরিয়াল আছে ঢলপুরত এতিয়া উচ্ছেদিত পরিয়াল সমূহে ঘরের পৰা সা সামগ্রী লৈ নিজ নিজ ঘরলৈ রওনা হৈছে 2001 চনত আইছিলো গোৱালপাৰাৰ পৰা তাতে যেতিয়া গৰাখনে মাটিগুলো লৈ গল তাৰপিছত এতে আহিছিলো এতিয়া গোৱালপাৰা যাওঁ গোৱালপাৰা দলগুমাত দলগুমা গোৱালপাৰা পূব সমষ্টি দলগুমা আমাৰ ফেমিলি সব মানুহ তাতে তাৰমানে গ্ৰাণ্ড ফাদাৰ শহুৰ পৰিয়াল ইয়াতে ফুৰিব আহিলোঁ আহি কিনে চালোঁ যে না ইয়াতে কিবা বিজনেছ কৰা যাব সেই হিচাপত আমি অলপ বিজনেছ কৰিলোঁ উল্লেখযোগ্য যে উচ্ছেদিত পৰিয়ালসকলৰ মতে গৰুখুটিত বাহিৰা সমষ্টিৰ পৰিয়াল প্ৰায় 40% আছে মোটামুটি 40% মানুহ বাহিৰত বিশেষকৈ মঙ্গলদৈ সমষ্টিৰ মানুহ বেছি আছে আৰু আমাৰ বাঘবৰৰ সমষ্টিৰ মানুহ বেছি আছে আমাৰ গোৱালপাৰা ডিষ্ট্ৰিক্টৰ মানুহ সিমান নাই ধৰক এই মঙ্গলদৈ সমষ্টিৰ 100%ৰ ভিতৰত আমাৰ গোৱালপাৰা ডিষ্ট্ৰিক্টৰ মাত্ৰ 2 জন অলপ জনিয়া বাঘবৰ এইগিলা 2nd পৰ্যায়ত আছে শিৱাঝাৰৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিভিন্ন থিম লৈ সেই পূজা পেণ্ডেলসমূহে নিজৰ নিজৰ থিম লৈ তেওঁলোক আগবাঢ়িছে দৰ্শকক বা ভক্তগণক আকৰ্ষিত কৰিবলৈ তেওঁলোকে পূৰ্ণতামে প্ৰস্তুতি চলাইছে পৰৱৰ্তী কিছু খবৰ প্ৰায় 2 বছৰৰ মূৰত পুনৰ ৰাইজৰ মাজলৈ যাবলৈ সাজু হৈছে ভ্ৰাম্যমান থিয়েটাৰ চৰকাৰৰ অনুমতিৰ পিছতে উৎফুল্লিত হৈ পৰিছে থিয়েটাৰ গোষ্ঠী আৰু পূৰ্ণতামে চলিছে এতিয়া নাটকৰ আখৰা মুকলি হল ভ্ৰাম্যমান নাট্য প্ৰদৰ্শন হাঁহি বিৰিঙিছে ভ্ৰাম্যমান নাট্য দলৰ মুখত আৰম্ভ হৈছে থিয়েটাৰ দলৰ কুচকাৱাজ ৰাজ্য চৰকাৰে SOP জাৰি কৰাৰ পিছতে উৎফুল্লিত হৈছে ভ্ৰাম্যমান থিয়েটাৰৰ কলা কুশলীসকল চৰকাৰক ধন্যবাদ জনালে অভিনেত্ৰী প্ৰস্তুতি পৰাশৰে আমি গোটেই ভ্ৰাম্যমান জগতৰ তৰফৰ পৰা আমাৰ মাননীয় মুখ্যমন্ত্ৰীদেৱক প্ৰমুখ্যে স্বাস্থ্যমন্ত্ৰীদেৱ আমি গোটেই মানে অসম চৰকাৰকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেকুৱা এটা মানে হতাশাৰ সময় তেওঁলোকে আমাৰ মুখলৈ পানী অনাৰ নিচিনা কাম এটা কৰিছে এটা আশাৰ ৰেঙনি আমাক দেখুৱাইছে কোভিডৰ নীতি নিৰ্দেশনা মানি ভ্ৰাম্যমান নাট প্ৰদৰ্শনী মুকলি কৰাৰ কথা ঘোষণা কৰিলে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই জিলা প্ৰশাসন মহকুমাৰ প্ৰশাসন আয়োজক কমিটি ভ্ৰাম্যমান থিয়েটাৰৰ প্ৰযোজক শিল্পী কলা কুশলী এই গোটেই বিষয়টোত সকলোৰে সমন্বিতভাৱে জিলা প্ৰশাসনৰ মূল নিৰ্দেশনাত এই গোটেই নাট্য প্ৰদৰ্শনী আমি আজিৰ পৰাই মুকলি কৰি দিছোঁ স্বাস্থ্যমন্ত্ৰীৰ এই ঘোষণাৰ পিছ মুহূৰ্ততে আৰম্ভ হৈছে থিয়েটাৰ দলৰ আখৰা ভ্ৰাম্যমান থিয়েটাৰৰ SOPৰ পিছতে পাঠশালাৰ উদয়ন থিয়েটাৰৰ আখৰা গৃহত উৎফুল্লিত পৰিৱেশ
আনহাতে কোভিড মহামারীয়ে জুরুলা করা পরিবেশত শিল্পীসকলৰ বাবে দুর্যোগ নামি অহার সময়ত সরকারৰ সিদ্ধান্তই ভীষণ সকাহ দিয়া বুলি মন্তব্য করলে অভিনেত্রী প্রস্তুতি পৰাশৰে। রাইজলৈ অনুরোধ যে নিয়ম নীতিখিনি যদি আমিও সকলোই মানি চলো তেন্তে আমার এই সংক্রমণটো রোধ হব, আমি স্বাভাবিক জীবনযাত্রালৈ আগুৱাই যাব পাৰিম। কারণ সময় স্বাভাবিক নহলে আমার আটাইরে সাংঘাতিক দুরাবস্থা হয়েছে প্রত্যেকজন মানুষের, অকল মই অকল ভ্রাম্যমাণ থিয়েটার বলে নকো, সমূহ আমি গোটেই ক্ষেত্রবর দেখিছো যে স্থবিরতা আহি পৰিছে। গতি আমি বিশেষকৈ আবাহন থিয়েটারে এই বছর কোভিড সংক্রমণের প্রতি সচেতনতা আনিবৰ কাৰণে আমি এখন নাটিকাও করছো। বাইহাটার পৰা শ্রীমন্ত দাস আৰু পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰিয়া চিমেণ্ট। সূৰিয়া চিমেণ্ট, অটুট ঘৰ, অটুট অসম। কপিকুলৰ আবাসভূমি হিচাপে খ্যাত মৰিয়নীৰ হুলুঙাপাৰ গিবন অভয়াৰণ্যত পালন কৰা হয় 67 সংখ্যক বন্যপ্ৰাণী সপ্তাহ। 1 অক্টোবৰৰ পৰা 7 অক্টোবৰলৈকে 67 সংখ্যক বন্যপ্ৰাণী সপ্তাহৰ লগত সংগতি ৰাখি মৰিয়নী বন বিভাগে অভয়াৰণ্যখনত গছপুলি ৰোপণৰ কাৰ্যসূচী গ্ৰহণ কৰিছে। আনহাতে বন্যপ্রাণী সপ্তাহৰ লগত সংগতি রাখি প্রত্যাহা নামৰ বেচৰকাৰী সংস্থাটোৱে হস্তি মানৱৰ সংঘাত ৰোধৰ বাবে গ্ৰহণ কৰিছে এক বিশেষ পদক্ষেপ। মিশন গিবন 2021 নামেৰে সংস্থাটোৱে আৰম্ভ কৰা এই পদক্ষেপ অনুসৰি অভয়াৰণ্যখনত প্ৰায় 200ৰো অধিক ফল মূলৰ লগতে মূল্যৱান গছপুলি ৰোপণৰ পৰিকল্পনা গ্ৰহণ কৰিছে। এই কার্যসূচীর আনুষ্ঠানিকভাবে শুভারম্ভণি করে যোরহাটর ডিএফও নন্দকুমারে। প্রত্যাহার সাধারণ সম্পাদক জ্যোতি কুশল দাসে আধরা শুভারম্ভণি অনুষ্ঠানের সভাত সভাপতিত্ব করে জয়ন্ত বনিয়াই। এই শুভারম্ভণি অনুষ্ঠানত উপস্থিত থাকে বন বিষয়া অরুণ কলিতা, সমাজকর্মী তথা প্রত্যাহার উপদেষ্টা মহেন্দ্র তাঁতি, আচ্ছা নেতা মঙ্গল গড়াইক, দীপেন দাস, উৎপল তাঁতিকে ধরে বহু কেইগৰাকী বিশিষ্ট ব্যক্তি। উল্লেখযোগ্য যে বনাঞ্চলখনৰ ভিতৰত হাতীৰ বাবে পৰ্যাপ্ত পৰিমাণৰ খাদ্য নথকাৰ ফলত খাদ্যৰ সন্ধানত হাতীৰ পালটোৱে জনাঞ্চলত প্ৰৱেশ কৰে, যাৰ ফলত হাতী মানুহৰ সংঘাত বৃদ্ধি পাইছে। ৱাইল্ড লাইফ উইক মানে বন্যপ্ৰাণী কা হাফ্তাটো আমিতো চেলিব্ৰেট কৰি আছে। এইটো হৰ বছৰ আমি অক্টোবৰ 2 তাৰিখৰ পৰা 8 তাৰিখলৈকে এইটো চেলিব্ৰেট কৰি থাকে। এই বছৰটো আমিতো এটা মিশনটো লৈছে, মিশন গিবন 2021। এইটো মিশনটো এটা ফ্লাগশ্বিপ স্পিচিয়েছটো আমি ছিলেক্ট কৰি আছোঁ, এইটো গিবন। গিবনটো এইটো ৱাইল্ড লাইফ চেঞ্চুৰিয়াত মানে এইটোৱে ফ্লাগশ্বিপ স্পিচিয়েছ। ইয়াত বান্দৰকা প্ৰজেক্টটো 7টা আছে। চ' এইটোৱে মানে এইটো মেইন, এইটো বাকী জেগাত মানে এইটো এইটো গিবনটো মানে নাপায়। চ' এইকাৰণে এইটো ফ্লাগশ্বিপ স্পিচিয়েছটো আমি মানে এইটো লৈছোঁ, এইটো স্পিচিয়েছত কনচেনট্ৰেট কৰি দি আমিতো মানে এইটো এইৱালা ৱাইল্ড লাইফ চেঞ্চুৰিটো মানে এইটো আকৌ মানে এইটো ভালকৈ মানে এইটো বনাবটো মানে এইটো আলোচনা কৰি আছে, চাহ বাগান মানুহবিলাকে এইটো ছাপোৰ্ট কৰিম বুলি কৈছে। এই সংঘাত ৰোধৰ বাবে প্ৰত্যাহাই অভয়াৰণ্যখনৰ ভিতৰৰ লগতে দাঁতি কাষৰীয়া অঞ্চলসমূহত এলিফেণ্ট গ্ৰাছ নামৰ এবিধ ঘাঁহ ৰোপণৰ লগতে হাতী আৰু বান্দৰৰ খাদ্যৰ উপযোগী কিছুমান ফল মূলৰ গছ ৰোপণ কৰাৰ এক দীৰ্ঘম্যাদী আঁচনি হাতত লৈছে। আগন্তুক 5 বছৰলৈকে প্ৰত্যাহাই এই কাৰ্যসূচী অব্যাহত ৰাখিব বুলি জানিবলৈ দিয়ে। মূল লক্ষ্য আৰু উদ্দেশ্য হৈছে যে হাতী মানুহৰ সংঘাত যি দিনক দিনে বৃদ্ধি পাইছে, এই বৃদ্ধি সংঘাত আমি
কিবা প্রকার আমি রোধ করব পারি আজ ডি এফ ওর সার আমার মজত আছে বন বিষয়া মহোদয়ের গোটে ডিপার্টমেন্টের আমি কথা পাতিছো আমি একটা প্ল্যান করেছো যে অহা পাঁচ বছর দিন ডি এফ ওর জয়েন্টলি আমি ইয়াত একটা বিশেষ প্রজাতি ঘা এলিফেন্ট গ্রাস বলে কয় হাতির যাতে খাদ্যর বাবদ যাতে বাহিরত গিয়ে পেলায় মানে জনাঞ্চলত গিয়ে পেলায় মানুষের সংঘাত নহয় আর ইয়াত আমার বিশ্ব প্রসিদ্ধ হাতবিধ প্রজাতি বান্দর আছে আর আমি ইয়াত আজি সকলকে আমি আসলে এই আমার আনন্দর কথা আর সুখর কথা যে মরী অঞ্চলত এই গিবনতে মানে হাতবিধ প্রজাতি বান্দর আছে পৃথিবীর কতো নাই কিন্তু যেন আসলে গিবন অভয়ারণ্য মর্যাদা পাব লাগছিলে এই সরকারের হেমাহিয়ে হোক বা প্রশাসন বা আমার রাইজর কোনো হেমাহিয়ে হোক যেন আসলে বিশ্বর বুকত এই পাব লাগছিলে মর্যাদা সেই পর্যায়ত আজি পর্যন্ত পোৱা নাই। বেবেজিয়াত নবনির্মিত পঞ্চায়েত ভবনের একদিনে কেবাটাও উন্নয়নমূলক কামর শুভ উদ্বোধন বিধায়ক রূপক শর্মার। দীর্ঘদিন ধরে জরাজীর্ণ অবস্থা থাকা পঞ্চায়েত ভবনটি নতুনক নির্মাণ করা সন্তুষ্টি প্রকাশ পঞ্চায়েতর রাইজ আর প্রতিনিধিসকলের। দীর্ঘদিন ধরে জরাজীর্ণ অবস্থা থাকা বেবেজিয়া ডিমৌ বাংঠাই গাঁও পঞ্চায়েতর কার্যালয়টির পুনর্নির্মাণ করা হয়েছে। নগাঁও সদর সমষ্টির অন্তর্গত বেবেজিয়া ডিমৌ বাংঠাই গাঁও পঞ্চায়েতর নবনির্মিত ভবনটির দ্বার দেওবারে শুভ উদ্বোধন করা হয়। অসম সরকারের রাজ্যিক নিজা অগ্রাধিকার উন্নয়ন আসনির অধীনত নির্মিত পঞ্চায়েত ভবনটির আনুষ্ঠানিকভাবে শুভ উদ্বোধন করে নগাঁও সদর সমষ্টির বিধায়ক রূপক শর্মায়। ইয়ারোপরি বিধায়কগিয়ে দেওবারে এই পঞ্চায়েতর অন্তর্গত চারিটাক উন্নয়নমূলক কামরও শুভ উদ্বোধন করে। আকৌ দুর্নীতির লুটুরি পুতুরি হয়ে আছে বিষয়া। এবার এই ঘটনা রঙিয়ারপা পোহর আহিছে। এবার উৎকোচ বিচারি জালত পড়ে লোক নির্মাণ বিভাগের কনিষ্ঠ অভিযন্তা গ্রেপ্তার হল রঙিয়া সংমণ্ডলর কনিষ্ঠ অভিযন্তা বিজয় দাস। আর শুক্রবারে আরক্ষীয় নিজ কার্যালয়েরপরাই গ্রেপ্তার করেছে কনিষ্ঠ অভিযন্তাজনক। উৎকোচ বিচারি জালত পড়িল লোক নির্মাণের কনিষ্ঠ অভিযন্তা। গ্রেপ্তার হল রঙিয়া সংমণ্ডলর কনিষ্ঠ অভিযন্তা বিজয় দাস। শুক্রবারে আরক্ষীর তদারক আর দুর্নীতি নিবারণ শাখায় নিজ কার্যালয়েরপরাই গ্রেপ্তার করিলে লোক নির্মাণ বিভাগের এইজন কনিষ্ঠ অভিযন্তা বিজয় দাসক। উল্লেখযোগ্য যে রঙিয়াত একটা পেট্রোল ডিপো স্থাপনের বিষয়ক লৈ খনিন মেধি নামের এগারী ব্যবসায়ীর এইজন কনিষ্ঠ অভিযন্তাই উৎকোচ বিচরার অভিযোগ উত্থাপন হয়েছিল। কাম করে দিয়ার বিনিময়ত কনিষ্ঠ অভিযন্তা বিজয় দাসে ধন বিচরা কার্যত অতিষ্ঠ হয়ে তদারক আর দুর্নীতি নিবারক শাখার কাক চাপিছিল খনিন মেধি। হয় ইয়ার পিছতেই কনিষ্ঠ অভিযন্তা বিজয় দাসের বিরুদ্ধে দুর্নীতি নিবারক শাখায় একটা গোচর রুজু করার শুক্রবারে বিয়লি লোক নির্মাণ বিভাগের ভঙাগড়ের কার্যালয়ের গ্রেপ্তার করে ঘোষখোর বিজয় দাসক। রঙিয়ার ইনামুল ইসলামের রিপোর্ট, নিউজ 18 নর্থ ইস্ট। মহানগরী গুৱাহাটীত প্রবঞ্চকে জাল পেলাইছে চারিওফালে। বামনি মৈদামত এগারী মহিলার প্রবঞ্চকে মাত্র 15 মিনিটতে লুটি লৈ গৈছে প্রায় 2 লাখ টকার সোণর গহনা। প্রবঞ্চকর পৰা সাবধান, যিকোনো মুহূর্ততে প্রবঞ্চকে বহ করিব পাৰে আপোনাক। মিনিটতে লুট প্রায় 2 লাখ টকার সোণর গহনা। ন ন আদব কায়দালৈ গুৱাহাটী মহানগরীর পিটপিটায় ফুরিছে প্রবঞ্চকর দল। প্রবঞ্চকর দলের চকু সোণ রূপর আ অলংকার আর মূল্যবান সামগ্রীর উপর। প্রবঞ্চকর জালত ভরি দি সর্বশ্রান্ত হল মহানগরের বামনি মৈদাম রেলওয়ে কলোনির এইগারী মহিলা। আমি পায়ল পায়ল খোল কে দিয়ে ও সাপ গিয়া ইয়াঁ পে রাখা। ইয়াঁ পে রাখনে কে বাদ উসকো সে ও ব্যাগ ছোটা ব্যাগ লিয়া থা ব্যাগ কান্দর সে ব্রশ নিকালা।
ब्रश निकालने के बाद वहाँ तक वो सफा करने के लिए यहाँ पहुँच गए। पहुँच गया तो कोई बात नहीं, सफा किया। সামগ্ৰী কিনিবলৈ অমান্তি হোৱাৰ পাছতো নিজকে পতঞ্জলীৰ সামগ্ৰী বিক্ৰেতা বুলি পৰিচয় দি দুজন লোকে প্ৰৱেশ কৰিছিল ৰেল বিভাগৰ কৰ্মচাৰী আৰতী হৰিজন নামৰ মহিলাগৰাকীৰ ঘৰত। ইয়াৰ পাছতে আৰম্ভ হয় প্ৰবঞ্চক দুটাৰ বিভিন্ন চতুৰালী। প্ৰথমে প্ৰবঞ্চকে মহিলাগৰাকীয়ে ভৰিত পিন্ধি থকা পায়েলযোৰ ৰাসায়নিক দ্ৰব্যৰে চকুত লগাকৈ পৰিষ্কাৰ কৰি দি আকৰ্ষণ কৰে মহিলাগৰাকী। তাৰ পাছত কৌশলেৰে হিন্দীভাষী প্ৰবঞ্চক দুটাই দুডাল সোণৰ চেইন, তিনিটা সোণৰ হাতৰ আঙুঠি, দুযোৰ সোণৰ কাণফুলি এটা বাতিত ৰাখিবলৈ দি ৰাসায়নিক দ্ৰব্যৰে চাফ চিকুণ কৰি থকাৰ মাজতে বাতিটো ফ্ৰিজত ৰাখিবলৈ পৰামৰ্শ দিয়ে প্ৰবঞ্চক দুটাই। মহিলাগৰাকীয়ে ফ্ৰিজত বাতিটো ভৰাই থবলৈ যোৱাৰ সময়তে চল বুজি ঘটনাস্থলী ত্যাগ কৰে প্ৰবঞ্চক দুটাই। ইয়াৰ পাছতে ফ্ৰিজত থোৱা বাতিত কোনো সোণৰ গহনা নেদেখি হতচকিত হৈ পৰে মহিলাগৰাকী। काट रहे देखा, उसमें गिरा रहे पानी में तो देख रहे कुछ है ही नहीं। हाँ चला गया, 15 मिनट ही वो चला गया, देखते तो उसमें कुछ नहीं है। सेम पैकेट बना के रखा था, वो जिस खाली पैकेट उधर रख दिया और वो जिसमें डाला सामने में वो पैकेट लेकर चला गया। ঘটনা সন্দৰ্ভত মহিলাগৰাকীয়ে গীতানগৰ আৰক্ষী থানাৰ কাষ চাপিছে যদিও আৰক্ষীয়ে কোনো অনুসন্ধান লাভ কৰা নাই প্ৰবঞ্চকৰ। গতিকে ফেৰিয়ালা বা কোনো কোম্পানীৰ লোকৰ ছদ্মবেশ ধাৰণ কৰি অহা অচিনাকি লোকৰ ঘৰত প্ৰৱেশৰ সময়ত 10 বাৰ ভাবক আপুনি। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট। অৱশেষত যৱনিকা পৰিল মন্ত্ৰীৰ পুত্ৰৰে আৰক্ষীৰ লুকা ভাকু। উত্তৰ প্ৰদেশৰ ঘটনাটোৰ বিষয়ে শেহতীয়া খবৰ। উত্তৰ প্ৰদেশ আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিছে কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী অজয় মিশ্ৰৰ পুত্ৰ আশীষ মিশ্ৰই। আৰু দেওবাৰে ৰাজ্যখনৰ খেৰীত গাড়ীৰে মহতিয়াইছিল প্ৰতিবাদী কৃষকক। এই প্ৰতিবেদন আগবঢ়াই বিদায় লম। নমস্কাৰ। অৱশেষত মন্ত্ৰী পুত্ৰৰ আত্মসমৰ্পণ। উত্তৰ প্ৰদেশ আৰক্ষীৰ ওচৰত হাজিৰ হ'ল কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী অজয় মিশ্ৰ তেনীৰ পুত্ৰ আশীষ মিশ্ৰ। শনিবাৰে 11 বজাত আশীষ মিশ্ৰক উত্তৰ প্ৰদেশ আৰক্ষীৰ সন্মুখত হাজিৰ হ'বলৈ জাৰি কৰা চমন অনুসৰিয়েই আত্মসমৰ্পণ কৰিবলৈ বাধ্য হ'ল মন্ত্ৰী পুত্ৰই। অন্ত পৰিল এসপ্তাহে পিতৃৰ ক্ষমতাৰ ৰাগিৰে আশীষ মিশ্ৰই আৰক্ষীৰে খেলা লুকা ভাকুৰ। ইয়াৰ পূৰ্বে লখিমপুৰৰ খেৰীৰ ঘটনাৰ প্ৰত্যক্ষদৰ্শী হিচাপে আৰক্ষীয়ে শুকুৰবাৰে সোধা পোছা কৰিব বিচাৰিছিল আশীষ মিশ্ৰক। শুকুৰবাৰে আশীষ মিশ্ৰই আৰক্ষীক ধৰা নিদিলে। আনহাতে শনিবাৰে আশীষ মিশ্ৰক অন্যতম অভিযুক্ত হিচাপে চিহ্নিত কৰি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ বাসগৃহৰ সন্মুখত উত্তৰ প্ৰদেশ আৰক্ষীয়ে ওলোমাই থৈ আহে এখন চমন। এতিয়া খেৰীৰ হিংসাত্মক ঘটনাৰ অন্যতম অভিযুক্ত হিচাপে জেৰা চলোৱা হৈছে আশীষ মিশ্ৰক। খেৰীৰ ঘটনাৰ এসপ্তাহ পাৰ হ'ল। যোৱা দেওবাৰে লখিমপুৰৰ খেৰীত সংঘটিত হৈছিল প্ৰতিবাদী কৃষকক গাড়ীৰে মহতিয়াই নিয়াৰ নিৰ্মম ঘটনাটো। তাৰ পিছতেই ঘটনাত জড়িত থকাৰ অভিযোগেৰে আশীষ মিশ্ৰক গ্ৰেপ্তাৰৰ দাবী জনাই আহিছে কংগ্ৰেছ।